নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, ভাদ মাহৰ যিকোনো এটি শনিবাৰে এই কামকেইটা কৰিলে সকলো মনৰ কামনাই পূৰ্ণ হয়। তাৰেই দুটামান কথালৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, হিন্দু শাস্ত্ৰ অনুযায়ী এই শনিবাৰ দিনটি হৈছে শনিদেৱক পূজা কৰা দিন, আৰু লগতে এই শনিবাৰ দিনটিত ৰাম ভক্তৰ হনুমানজীকো পূজা প্ৰাৰ্থনা কৰা হয়। সেয়েহে এই দিনটিত এনে কিছু কাম কৰিব লাগে যিবোৰ কামত হনুমানজী আৰু শনিদেৱ প্ৰসন্ন হয়। এই দুয়োজন দেৱতাক সন্তুষ্ট কৰি ৰাখিব পাৰিলে কোনো অসুবিধাৰ সন্মুখীন হ'ব নোৱাৰে, ঘৰখনলৈ কোনো বাধা বিঘিনি আহিব নোৱাৰে। এই কাম পবিত্ৰ ভাদ মাহৰ শনিবাৰে কৰিলে অধিক ফল পোৱা যায়। তেওঁলোকৰ কৃপা দৃষ্টি আপোনাৰ ওপৰত নিশ্চয় থাকিব। এক নম্বৰতে, প্ৰত্যেক শনিবাৰে কাউৰীক যি পাৰে খাবলৈ দিয়ক। এনে কৰিলে শনিদেৱ সন্তুষ্ট হয়, ফলত জীৱনৰ সকলো দুখ কষ্টই দূৰ হৈ যায়। দুই নম্বৰতে, ভাদ মাহৰ শনিবাৰ দিনটিত এমুঠি তিল হাতত লৈ শনিদেৱক স্মৰণ কৰি ওম শনিশ্বৰাই নমঃ এই মন্ত্ৰটি তিনিবাৰ মনতে উচ্চাৰণ কৰি নদীত বা কুঁৱাত পেলাই দিয়ক। এনে কৰিলে অত্যন্ত মংগল হয়, লগতে অৰ্থক্ষেত্ৰত থকা যিকোনো বাধা লাহে লাহে দূৰ হ'বলৈ ধৰে। তিনি নম্বৰতে, ভাদ মাহৰ শনিবাৰে অসহায় লোকক আৰ্থিকভাৱে যি পাৰে সহায় কৰক আৰু অন্ন ভোজন কৰাওক। এনে কৰিলে শনিদেৱ সন্তুষ্ট হয়, লগতে হনুমানজীৰ কৃপা আপোনাৰ ওপৰত বৰ্ষিব। চাৰি নম্বৰতে, ভাদ মাহৰ শনিবাৰে ঘৰলৈ ভিক্ষাৰী আহিলে খালী হাতেৰে বিদায় নিদিব, কিবা নহয় কিবা এটি দান কৰিহে বিদায় দিব লাগে। শনিবাৰে ভিক্ষাৰীক অলপ কিছু দান কৰিলেও ভাগ্য ফিৰাত সহায় কৰে। পাঁচ নম্বৰতে, শনি মহাদৰ্শাৰ পৰা মুক্তি পাবলৈ হ'লে শনিবাৰ দিনটিত হনুমানজীক পূজা কৰিব লাগে, আৰু সন্ধিয়া সময়ত হনুমান চল্লিচা পাঠ কৰিলে সকলো বাধা বিঘিনি দূৰ হয়, ঘৰত পজিটিভ শক্তিৰ